ইয়াৰ আগৰ খণ্ডত পাণ্ডুৰ মৃত্যুৰ পাছত শোকসন্তপ্তা কুন্তী তেওঁৰ পাঁচোটি পুত্ৰ সন্তানেৰে সৈতে কেনেদৰে হস্তিনাপুৰলৈ উভতি আহিল সেইখিনি কথা আমি গম পালোঁ। কুন্তীৰ পাঁচোজন পুত্ৰকে একেলগে পঞ্চপাণ্ডৱ বুলি জনা যায়। ইয়াৰে দ্বিতীয় পাণ্ডৱ অৰ্থাৎ ভীম হৈছে পৱন পুত্ৰ, মানে বায়ুদেৱতাৰ পুত্ৰ। আজিৰ খণ্ডটোত ভীমৰ বিষয়ে কিছু কথা জানোৱা হওক। পাণ্ডুৰ পঞ্চপুত্ৰ আৰু ধৃতৰাষ্ট্ৰৰ শতপুত্ৰ সকলোৱে একেলগে হস্তিনাপুৰ নগৰত নানা শিশুসুলভ ক্ৰীড়া, কৌতুক আৰু আনন্দৰ মাজেৰে ডাঙৰ দীঘল হ'বলৈ ধৰিলে। সকলোৰে ভিতৰত শক্তিশালী আছিল দ্বিতীয় পাণ্ডৱ ভীম। ভীম অতি দুৰন্ত আছিল। ভীমৰ ৰং ধেমালিবোৰো বৰ উৎপতীয়া। ভীমে দুৰ্যোধন আদি কৌৰৱ কুমাৰসকলক লতিঘটি কৰি বৰ আনন্দ পাইছিল। বলেতো কোনেও নোৱাৰিছিলেই। সকলো কৌৰৱকে চৰ লাঠি মাৰি চুলিত ধৰি চুচৰাই লৈ ফুৰা ভীমৰ এক প্ৰকাৰ খেল আছিল। ভীম সাঁতোৰতো বৰ পাকৈত আছিল। সাঁতোৰতেও দুই তিনিটা কৌৰৱ কুমাৰক হাতেৰে টানি নি বুৰ মাৰি পানীৰ তল পুৱাই হেঁচা মাৰি ধৰি ৰাখিছিল। একেবাৰে উশাহ বন্ধ হৈ মৰু মৰু নোহোৱালৈকে এৰি নিদিছিল। কৌৰৱ কুমাৰহঁত গছত উঠিলেই ক'ৰবাৰ পৰা ভীম আহি গছৰ তলত উদয় হৈ গছজোপাত ধৰি এনেদৰে ঘটালে যে ওপৰৰ পৰা ৰজাৰ ল'ৰাহঁত তললৈ সৰি পৰি ছাল বাকলি ছিগে। ধৃতৰাষ্ট্ৰৰ পুতেকহঁতৰ ভীমৰ হাতত এনেদৰে নানা প্ৰকাৰে দুখ দুৰ্গতি হৈছিল। স্বাভাৱিকতে কৌৰৱ কুমাৰসকলে ভীমক শিশু বয়সৰ পৰাই বৰ বেয়া পাইছিল। ৰাজকুমাৰহঁতৰ যেতিয়া অলপ বয়স হ'ল তেতিয়া কৃপাচাৰ্যক নিযুক্ত কৰা হ'ল তেওঁলোকক অস্ত্ৰ শিক্ষা দিবলৈ। কৃপাচাৰ্যই তেওঁলোকক ধনুৰ্বিদ্যাৰ অভ্যাস কৰাইছিল, অন্যান্য অস্ত্ৰ শস্ত্ৰৰ ব্যৱহাৰো শিকাইছিল। মুঠতে ৰাজকুমাৰসকলে জানিবলগীয়া সকলো বিদ্যাকে তেওঁ শিকাইছিল। কৌৰৱসকলৰ জ্যেষ্ঠ দুৰ্যোধনৰ ভীমৰ প্ৰতি ঘৃণা আৰু ঈৰ্ষাভাৱ ইমান প্ৰবল আছিল যে সেইবোৰৰ দ্বাৰা প্ৰৰোচিত হৈ তেওঁ বহুতো অনুচিত কামত প্ৰবৃত্ত হৈছিল। দুৰ্যোধন বৰ চিন্তাত পৰিছিল। তেওঁৰ পিতৃ ধৃতৰাষ্ট্ৰ অন্ধ হোৱাৰ বাবেই তেওঁৰ জ্যেষ্ঠ হৈ ৰাজপাটত বহিবলৈ নাপালে। বহিল কনিষ্ঠ পাণ্ডুহে। গতিকে এতিয়া পাণ্ডুৰ মৃত্যুৰ পাছত যথাসময়ত সিংহাসনৰ পোনপটীয়া উত্তৰাধিকাৰী হিচাপে যুধিষ্ঠিৰেই ৰজা হ'ব। দুৰ্যোধনে ভাবি চিন্তি সিদ্ধান্ত কৰিলে যে যিহেতু তেওঁৰ পিতৃ অন্ধ আৰু অসহায়, সেইবাবে তেওঁৱেই যুধিষ্ঠিৰক ৰজা হোৱাৰ পৰা যিকোনো উপায়েৰে বিৰত কৰিব লাগিব। কিন্তু ভীম জীয়াই থাকে মানে সেই কাম সম্ভৱ নহ'ব। গতিকে প্ৰথমে চলে বলে কৌশলে ভীমক বধ কৰি বাটৰ কায়েন গুচাই ল'ব লাগিব। ভীমক মাৰিব পাৰিলেই পাণ্ডৱৰ বলো কমি যাব। গতিকে দুৰ্যোধনে যিকোনো উপায়েৰে ভীমক বধ কৰিবলৈ চল চাই ফুৰিবলৈ ধৰিলে। এবাৰ দুৰ্যোধনে নিজৰ ভায়েকহঁতৰ লগত আলোচনা কৰি স্থিৰ কৰিলে যে ভীমক বন্দী কৰি বন্দীশালত থৈ সিংহাসন দখল কৰিব। মনে মনে সেই আঁচনি কৰি বাহিৰত বৰ মিলাপ্ৰীতিৰ ভাও ধৰি কৌৰৱ পাণ্ডৱ সকলোকে লৈ দুৰ্যোধন গংগাত জলকেলি কৰিবলৈ গ'ল। বহু সময় সাঁতুৰি থকাৰ পাছত ভোজন কৰি ক্লান্ত হৈ নিজৰ নিজৰ তম্বুত সকলো ৰাজকুমাৰে শুই ভাগৰ পলুৱাইছিল। সাঁতুৰি নাদুৰি থাকোঁতে ভীমৰে শ্ৰম হৈছিল বেছি। আনফালে ভোজন কৰোঁতেও দুৰ্যোধনৰ দলে ভীমৰ খাদ্যত বিষ মিহলাই দিছিল বাবে খাই দিয়াৰ লগে লগে বিষক্ৰিয়া হৈ ভীম দুৰ্ঘোৰ নিদ্ৰাত পৰিল আৰু নদীৰ গৰাতে পৰি থাকিল। সেই সুযোগতে দুৰ্যোধনে ভীমক বনৰীয়া লতাৰে জৰপূৰকৈ হাতে ভৰিয়ে বান্ধি গংগাৰ পানীলৈ বগৰাই পেলাই দিলে। দুৰ্মতী দুৰ্যোধনে যি ঠাইত ভীমক পানীত পেলাব সেই ঠাইত জোঙা জোঙা শূল পোতাই থৈছিল আগৰে পৰাই। সেই ঠাইত নদীটো বৰ বিষাক্ত জলচৰ সৰ্প আছিল। দুৰ্যোধনে ভাবিলে যে ভীমৰ দেহা সেই ঠাইত পেলাই দিলে তলত পুতি থোৱা জোঙা শূলত বিদ্ধ হ'ব আৰু নদীৰ বিষ ধৰ সাপেও কামুৰিব। গতিকে ভীমৰ মৃত্যু নিশ্চিত। কিন্তু ভাগ্যক্ৰমে য'ত ভীমক পেলালে তাত সেই শূলবোৰ নাছিল। জলচৰ বিষাক্ত সাপবোৰে ভীমক খুটি বিষ ঢালিলে হয়, কিন্তু ইতিমধ্যেই বিষযুক্ত আহাৰৰ দ্বাৰা ভীমৰ শৰীৰ বিষময় হৈ পৰিছিল। এতিয়া সাপৰ বিষে আগৰ বিষ কাটি ভীমক নিৰাময়হে কৰি তুলিলে। নদীৰ সোঁতত উটিবুৰি ভীমৰ দেহ গৈ আনটো পাৰত লাগিলগৈ। ভীমৰ মৃত্যু হ'ল বুলি নিশ্চিন্ত হৈ আনন্দমনেৰে দুৰ্যোধন ভায়েকহঁতক লৈ হস্তিনাপুৰলৈ উভতিল। যেতিয়া যুধিষ্ঠিৰে ভীম কলৈ গ'ল বুলি সুধিলে তেতিয়া দুৰ্যোধনে ভীম আগতেই নগৰলৈ ঘূৰি আহিল বুলি জনালে। যুধিষ্ঠিৰে দুৰ্যোধনৰ কথা বিশ্বাস কৰি লৰালৰিকৈ ঘৰলৈ আহি মাকক সুধিলে ভীম আহি পালেহি নে নাই। মাকে যেতিয়া ক'লে যে ভীম ঘৰ আহি পোৱা নাই তেতিয়াহে যুধিষ্ঠিৰৰ মনত সন্দেহ হ'ল যে তেওঁৰ ভায়েকৰ কিবা বিপদ হৈছে।
তেওঁ তেতিয়া নিজৰ আন কেইজন ভায়েকক লগত লৈ নদীৰ পাৰৰ বনত চলাচ কৰিও ভীমক বিচাৰি নাপায় বৰ দুখ মনেৰে ঘৰলৈ উভতি আহিল। কিছু সময়ৰ পিছত ভীমে চেতনা ঘূৰাই পালে। কোনো ৰকমে থিয় হৈ বহু কষ্টে আহি ঘৰ পালেহি। কুন্তি আৰু যুধিষ্ঠিৰে ভীমক দেখি সাৱটি ধৰিলে। শৰীৰত ইমানবোৰ বিষৰ সঞ্চালন হৈও যে তেওঁ বাছিল, তাৰ বাবে ভীমৰ শাৰীৰিক শক্তি আগতকৈও বেছিহে হ'ল। মাক কুন্তিয়ে বিদুৰক খবৰ দি মাতি আনিলে আৰু সকলো কথা ভাঙি পাতি গুপুতে ক'লে যে দুৰ্যোধন দেখিছো বৰ দুৰ্জন আৰু অতিশয় নিষ্ঠুৰ। সি ভীমক বধ কৰি ৰাজ্যৰ গৰাকী হোৱাৰ চেষ্টা কৰিছে, গতিকে এতিয়া কি কৰা যায়? বিদুৰে উত্তৰ দিলে যে কথাটো সত্য, কিন্তু মনৰ ভাৱ মনতে লুকাই ৰাখা, কাৰণ এই দুৰ্মতি দুৰ্যোধনক মুকলিকৈ অভিযুক্ত কৰি দোষাৰোপ কৰিলেই তাৰ ক্ৰোধ আৰু শত্ৰুতাৰো ভেটা ভাগি যাব। পঞ্চপাণ্ডৱ আটাইকেইজনে দীৰ্ঘজীৱী, তোমাৰ চিন্তাৰ কোনো কাৰণ নাই। যুধিষ্ঠিৰে ভীমকো সতৰ্ক কৰি দিলে যাতে এই বিষয়ে আৰু বাহিৰত কাকো নকয়। এতিয়াৰ পৰা সকলো কথাতে সতৰ্ক হ'ব লাগিব আৰু নিজেই নিজক ৰক্ষা কৰিব লাগিব প্ৰয়োজনমতে। দুৰ্যোধনে ভীমক ঘূৰি অহা দেখি বৰ আচৰিত হ'ল। তেওঁৰ শত্ৰুতা আৰু ঈৰ্ষাভাৱ দুগুণে বাঢ়িল। হুমুনিয়াহ কাঢ়ি তেওঁ বৰ দুখত দিন কটাবলৈ ধৰিলে। শৈশৱকালত পঞ্চপাণ্ডৱ আৰু কৌৰৱসকলৰ মাজৰ এনে শত্ৰুতাৰ বহু কাহিনী মহাভাৰতত দেখিবলৈ পোৱা যায়। তেনেকুৱা আন এটা কাহিনীলৈ অহা খণ্ডত পুনৰ লগ পাম। তেন্তে আজিলৈ আহোঁ। ধন্যবাদ।